অবহেকত গুৱাহাটী পালেহি নাইজেরিয়াত পণবন্দী হওয়া বক্সার বর্ণালী মুম্বাইৰ পৰা আহি স্বগৃহত উপস্থিত হল বর্ণালী বৰুৱা শইকীয়া নাইজেরিয়াত অপহরণকারী পণবন্দী করে রাখিছিল বর্ণালী বৰুৱা শইকীয়াক নাইজেরিয়াত কাঢ়ি লওয়া হৈছিল বর্ণালীৰ পাসপোর্ট ভিসা তাৰ পিছতে নাইজেরিয়াত বিপদত পৰিছিল বর্ণালী বৰুৱা শইকীয়া শনিবারে পুৱা প্ৰায় 3 বজাত মুম্বাইত উপস্থিত হৈছিল বর্ণালী নাইজেরিয়ার কিং নামৰ এজন যুৱকে পণবন্দী কৰি ৰাখিছিল এইগৰাকী মহিলা বক্সাৰক বৰ্ণালী পৰিয়ালক ধন দাবী কৰি ব্যতিব্যস্ত কৰি তুলিছিল কিঙে অবহেকত মুম্বাইৰ পৰা আহি গুৱাহাটীৰ বাসগৃহত উপস্থিত হল বক্সাৰ বৰ্ণালী বৰুৱা শইকীয়া সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকাৰৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো হীৰক অবহেকত এক ৰুদ্ধশ্বাস পৰিস্থিতিৰ জৱনিকা পৰিল উদ্ধার করা হল বর্ণালী কেনেকুৱা আছিল সেই উদ্ধার অভিযান কেনেদরে উদ্ধার করবলে সক্ষম হল কিংর কবলের পর বর্ণালীক সবিশেষ এই মুহূর্তে জানিব বিচারি যিহেতু 28 অক্টোবরের পর যেহেতু নাইজেরিয়ার পণবন্দী হয়ে আছিল বর্ণালী শইকীয়া বৰুৱা আর পণবন্দী হওয়ার পিছতে কিং নামৰ এজন যুবকে যেহেতু তেওঁক যথেষ্ট মানসিকভাবে শারীরিকভাবে হারাশাস্তি করার সন্মুখীন হওয়া বিভিন্ন কথা ওলাই পৰিছিল আর তারপরে কালি যেহেতু সুকলমে গুৱাহাটী যে বাসগৃহ কাহিলিপাড়ার যে বাসগৃহ আহি উপস্থিত হয়েছেহি আর কিছুমান পিছতে বর্ণালী বৰুৱা শইকীয়া আমার সঙ্গে সংযুক্ত হব কিন্তু এই মুহূর্তে তেওঁ স্বামী আছে তেখেত আমি ভাষ্য লবলে চেষ্টা করি এক্সচেঞ্জ করিম বলে কই লৈ গল প্রথম এই মুহূর্তে দেখিছে আপনি মূল আমার বর্ণালী শইকীয়া বৰুৱা আছে কি আসলে কেন ধরনের পরিস্থিতি আসলে কি হয়েছিল এয়া আমার সংযুক্ত হব আর ইতিমধ্যে যেহেতু কালি তো আহি উপস্থিত হয়েছেহি বাইদেউ কি হয়েছিল আসলে কি হয়েছিল মানে অ্যাকচুয়ালি মই নাইজেরিয়ার ভিসা এপ্লাই করাই নাছিল মই কৰিছিলোঁ ইউএসৰ ভিছাৰ কাৰণে এপ্লাই তো লাষ্ট মোমেণ্টত মোৰ ল'ৰা অপাৰেশ্যন হৈছিলে মই গুৱাহাটী আহিছিলোঁ ঘূৰি গৈ কেনে যেতিয়া সিহঁতি মোক ক'লে যে আপুনি মুম্বাই আহিব লাগিব তো মুম্বাইলৈ যাওঁতে গৈ পালোঁ লাষ্ট মোমেণ্টত সিহঁতি ভিছাৰ মোক টিকেট দিছে তো যোৱাৰ পিছততো প্ৰথমতেতো চব ঠিকেই আছিলে মইতো ঘৰত ফোন কৰিছোঁ ফোন কৰোঁতেনে হাজবেণ্ড ক'লে যে মোৰ এজন চিনাকি আছে মানে তেওঁ কাৰণ মইতোতো মানুহ চিনি নাপাওঁ ন তাতে গৈ কেনে তো তেতিয়া তেখেতে ক'লে বোলে যোৱা একো নাই কিং আছে তোমাক হেল্প কৰিব মই প্ৰথম গৈ কিনি প্ৰথম ঠিকে আছিলে এয়াৰপৰ্টৰ পৰা সিহঁতি ৰিচিভ কৰিছে কৰি কিনি হোটেলত গৈ কিনি ৰাখিছে ৰখাৰ পিছত কি হৈছে মোক মানে বাহিৰত ওলাই যাব নিদিয়ে মানে কোনে ওলাই যাব দিয়া নাছিলে হোটেলৰ মানুহখিনিয়ে ইনফৰ্মেশ্যন দি দিয়ে মানে বাহিৰলে গ'লে মেলিলে ৰুমটোৰ ভিতৰতে সোমাই থাকিব দিছে তাৰপিছতে প্ৰথম দিনাখন কি হ'ল প্ৰথম দিনাটো ঠিকে আছিলে প্ৰথম দিনা গ'ল সিহঁতৰ ফেমিলি মানুহো আহিছে কিন্তু সিহঁতৰ ককায়েকৰ বৌক চৌক এনেকৈ মানে ফেমিলি মানুহ চববিলাক আহি কিনি মোক মিট কৰিছে কৰাৰ পিছততো গুচি গৈছে দুদিনমানৰ পিছত ছেকেণ্ড ডে মই মোৰ মানুহখিনি মানে যোনখিনি ইয়াৰ পৰা ডলাৰ লৈ গৈছিলোঁ ডলাৰখিনি মোক ক'লে কি বোলে মামা এই ডলাৰটো এক্সচেঞ্জ কৰি আনো গম পালেনে মই ভাবিছোঁ মোক ৰিটাৰ্ণ দিব আহি কিনে কিন্তু এনেই মোক এটকাও পইচা ঘূৰাই নিদিলে নাতো খাবলৈ দিছে নাতো কিবা কৰিব দিছে তো মই যেতিয়া সিহঁতি মোক সোধে মানে হাঙৰি আছা নেকি বেছি কিবা এনেকৈ সোধাটো সুধিছে প্ৰথম দুদিন তো তেতিয়া মই যেতিয়া ভোক লাগে বোলো উৎপাত লগাম ভোক লাগিছে মোক খাব মন যায় তো প্ৰথম দুদিন ঠিকেই ৰাখিছে তাৰ ছেকেণ্ড থাৰ্ড ডে'ৰ পৰা সিহঁতি মানে ছেকেণ্ড ডে' সিহঁতি মোক ভিছাটো লৈ লৈছে ভিছাটো লৈ লৈছে মোক কৈছে কি ভিছা আৰু পাছপৰ্টটো লাগে ভিছা আৰু পাছপৰ্টটো লাগে বুলি ক'লে তেতিয়া ভিছা আৰু পাছপৰ্টটো লাগে বুলি কোৱা দেখি মই মোৰতো ভয় লাগিছে নাই ভিতৰৰ পৰা মই কৈছোঁ ভিছা আৰু পাছপৰ্ট কি কাৰণে লাগে তাৰ কৈছে নহয় হেৰি ভিছা আৰু পাছপৰ্টৰ কাৰণে আমি মোৰ আমাৰ হাতত জমা থ'ব লাগে তেনেকৈ ক'লে তাৰপিছত ভিছা পাছপৰ্টটো লৈ লওঁ তাৰপৰা লগে লগে মই ফোন মেছেজ কৰিলোঁ ফোন কৰা নাই মানে মেছেজ কৰিলোঁ মই পুনৰ সুধিছোঁ আপুনি যেতিয়া তাত নাইজেৰিয়াত উপস্থিত হৈছিলে কিং নামৰ যুৱকজনৰ আগতে আপুনি চিনাকি নাই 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 মইতো বেংগালোৰত থাকোঁ না মই ইয়াত নাথাকোঁ যিহেতু মই সেইটো এটা মিছা কমেণ্ট এটা ওলাই গৈ আছে আৰু যিহেতু মিছা মেছেজ এটা গৈ আছে মই কিঙক কোনোদিন চিনিও পোৱা নাই আৰু নাজানো সেই পাৰ্চনটো কোন হয় কাৰণ মই থাকোঁ বেংগালোৰত মেক্সিমাম টাইম বেংগালোৰতে থাকোঁ মই ইয়াত নাথাকোঁ তো মই যেতিয়া এওঁক সুধিছিলোঁ
কোনোবা তোমাৰ চিনাকি আছে নেকি? কাৰণ মোৰ মই একচুৱেলি মই কোনো এপ্লাই কৰা নাছিলোঁ মানে নাইজেৰিয়াৰ কাৰণে ভিছা। মই বিচাৰিছিলোঁ ইউ এছ যাবৰ কাৰণে। তো ইউ এছ যাবৰ কাৰণে তো লাষ্ট মমেণ্টত সিহঁতি মোক যেতিয়া ভিছাটো দিছে তেতিয়া মই চক হৈছোঁ। মই তেতিয়া মানে কি যাবতো মন নাই না দেখি সেইটো জেগালৈ। তেতিয়া এওঁ ক'লে পইচাটোতো আমি পইচাটোতো গ'লেই টিকেটৰ ইমানখিনি পইচা, যদি তুমি ভাবা তেতিয়া যাই চোৱা, যদি মানে কি তোমাৰ কথা তেনেকৈ মোক ক'লে। কোৱা কাৰণেতো মই গ'লোঁ। হোটেলত ৰাখিছে, হোটেলত ৰখাৰ পিছত ছেকেণ্ড ডে মোৰ পাছপৰ্ট আৰু ভিছাটো লৈ লৈছে, লৈ লৈছে। তো লৈ লোৱাৰ পিছততো ভিছাটো লৈ লোৱাৰ পিছত লগে লগে মই ঘৰলৈ ইনফৰ্ম কৰিছোঁ যে ভিছা মোক লৈ লৈছে আৰু খাব বব দিয়া নাই, খোৱাটো পুৰা টোটেলি। সেইটো কি কৰা মানে বোকা ৰখা মানে ভোক লাগে, বেছি বোকা হৈ গ'লে মানে ঘৰত ফোন কৰিম কিবা কৰিম। সিহঁতি মোক এটাই ভাল কাম কৰিলে, সিহঁতি মোৰ মোবাইলটো লোৱা নাছিলে। মোক তিনিবাৰ চাৰিবাৰ কৈছে যে ইণ্ডিয়ান, তেতিয়া কোৱা নাছিলে, যেতিয়া মোক শ্বিফটিং বেলেগ জেগাত কৰি দিছে। হোটেলত থাকোঁতে মোক একো কোৱা নাছিলে, যেতিয়া বেলেগ জেগাত লৈ গৈছে তেতিয়া কৈছে যে আপোনাৰ আইপি নাম্বাৰটো চেঞ্জ কৰিব লাগিব, মোবাইলটো নেটৱৰ্ক। সিহঁতি মোক মানে স্মাৰ্টলি কৈছে যে এইটো সেই নেটৱৰ্ক পোৱা নাই, আপুনি চিম কি কয় মোবাইলটো আমাক দিয়ক, মানে ইংলিছতে কৈছে আৰু যে মোবাইলটো দিয়া, আইপি নম্বৰটো চেঞ্জ কৰি দিওঁ। তাৰ মই কৈছোঁ মই আইপি নম্বৰটো চেঞ্জ কৰিবলৈ কোনো কথা নাই, মইতো নেটৱৰ্ক পাই আছোঁ। সিহঁতি মানে সন্দেহ কৰি আছে মানে মই কথা পাতি আছোঁ কিবা কৰি আছোঁ। তাৰপিছত যেতিয়া তা হোটেলৰ পৰা বাহিৰত লৈ গুচি গৈছে, সেইদিনাখন মোক জাষ্ট বেলেগ বেলেগ ককায়েকৰ ঘৰত যাম বুলি কৈ কিনি নিছিলে যে আমাক দাদা দাদাৰ ঘৰত যাম, হেৰি এইটো পতাপত ৰেডি হ'বলৈ গ'লে কিঙে কৈছে। তো যেতিয়া সিহঁতক ঘৰত লৈ যাম, মই চব ফেমিলি তাত তাত যদি যাওঁ অলপ মোৰ ছেফটি টাইপ লাগিব, ইয়াতেতো কিবা নাই, ৰুমটোৰ ভিতৰত সিহঁতি ৰুমৰ পৰা বাহিৰতে ঘূৰি থাকে মানে। যদি মই হোটেলখনৰ পৰা গেটখন খুলিও বাহিৰত যাওঁ, ইনফৰ্মেশ্যনটো দি দিয়ে মানে। কিমান যুৱক আছিলে তাত? তাৰ লগত মইতো এইটো দেখা নাই না, মইতো ভিতৰত সোমাই থাকোঁ না। মানে টকাৰ বাবে টকাৰ বাবে আপোনাৰ পণবন্দী কৰি ৰাখিছে বুলি ক'ব পাৰি? বেলেগ এটা জেগাত লৈ গৈছে সেইদিনা, মই তেতিয়া কৈছো যে মই হোটেল ৰিটাৰ্ণ যাওঁ। মই মোৰ পেটে পেটে মই ভাবি আছো যে হোটেলখনৰ অন্তত কেমেৰাৰ ভিতৰত যদি থাকো কিবা এটাতো মানে মই হোটেলখনৰ ভিতৰত যদি থাকো মই অলপ ছেফটি নিচিনা ভাবিম নিজকে। কাৰণ হোটেলৰ মানুহসোপাও মিলি আছে যেন লাগে তাৰমানে, কাৰণ ইনফৰ্মেশ্যনটো কিয় দি দিয়ে গম পালে নাই পায়, ইনফৰ্মেশ্যনটোতো দি দিয়া, সেই কথাটো মানে মোৰ বেছি মানে মাথাত লাগি আছে। তাই এওঁলোকে ক'লে যে তোমালোকে এটা কাম কৰা, যেতিয়া মই ঘৰলৈ খবৰ দিলোঁ, খবৰ দিয়াৰ লগে লগে এওঁ ক'লে যে তুমি যেন তেনে হোটেলখনৰ বাহিৰলৈ আহা, বাহিৰলৈ আহিলে তোমাক আনিবলৈ মানে কোনোবা নহয় কোনোবা আমি কোনোবা মই চিনি নাপাওঁ, কোনোবা মুম্বাইৰ ধৰক এওঁ ফ্ৰেণ্ড চাৰ্কুলটো যোনখিনিয়ে তাৰ বহুত হেল্প কৰিছে সিহঁতখিনিয়ে, মুম্বাই মানুহখিনিয়ে মুম্বাই মানুহখিনি তাতে হেল্প কৰিছে, হেল্প কৰিছে, যথেষ্ট হেল্প কৰিছে। তাৰপিছত তেখেতলোকে কৈছে যে জাষ্ট হোটেলটো বাহিৰলৈ তুমি ওলাই আহা। মই কৈছোঁ যে মোৰ হোটেলটো বাহিৰলৈ।